আমাৰ সমাজত ভুল কৰিলে সমালোচনা কৰা মানুহৰ অভাৱ নাই কিন্তু ভুলটো শুধৰণি কৰি দিয়া মানুহৰ বহুত অভাৱ সৎজীৱিকাৰ যেনেকৈ টকা কম সৎ মানুহৰো তেনেকৈ বন্ধু কম কথা লগাই ফুৰা মানুহবোৰৰ পৰা যিমান পাৰা দূৰত থাকিবা কাৰণ আজিকালি মানুহে আনৰ সুখ দেখিব নোৱাৰে সপোন পলাই যায় টোপনি ভাগি গ'লে আৰু মানুহ পলাই যায় স্বাৰ্থ শেষ হৈ গ'লে আনক আঘাত নিদিয়াকৈ আনৰ ক্ষতি নকৰাকৈ কাৰো বাবে সহজলভ্য নোহোৱাকৈ নিজৰ বাবেও ভাবক নিজক আগুৱাই নিবলৈ প্ৰয়াস কৰক কাৰণ নিজৰ বাবে নিজে চিন্তা কৰিব লাগিব আনে চিন্তা কৰি নিদিয়ে আনৰ কথাৰ বাবে বিচলিত হৈ নিজৰ সপোন নিজৰ লক্ষ্যক পাহৰি নাযাব নোৱাৰোঁ বুলি ভাগৰি নপৰিব লাগিলে কিছু ক্ষণ সময় লওক তাৰ পাছত পুনৰাই নিজক নিজৰ বাবেই আগবঢ়াই নিবলৈ প্ৰয়াস কৰি যাওক এদিন নিশ্চয় ভাল হ'ব জীৱনটো যেতিয়া যিকোনো পৰিস্থিতিতে জীয়াব লাগে কিয়নো আমি সকলো সময়তে ফূৰ্তিত থাকিবলৈ চেষ্টা কৰিব নোৱাৰোঁ যিসকল মানুহে নিজৰ মূল্য বুজি পায় সেইসকলে নিজৰ তুলনা আনৰ লগত কেতিয়াও নকৰে সকলোতকৈ শক্তিশালী সেইজন মানুহ যাৰ অন্তৰ ভাঙিল সপোন ভাঙিল আৰু আপোনবোৰে অভিমান কৰি আঁতৰি গ'ল তথাপিও তেওঁ কয় মই ঠিকেই আছোঁ